SIVASAGAR SIVASAGAR এতিয়া অন্যতম এটা আকর্ষণৰ কেন্দ্ৰবিন্দু প্ৰতিদিনে কেবা শতাধিক ৰাইজে এই যে আকর্ষণৰ কেন্দ্ৰবিন্দু ইয়ালৈ আহে আৰু ইয়াত আহি তেওঁলোকে একপি সেলফি বা একপি ফটো তোলাটো এতিয়া SIVASAGARIYA ৰাইজৰ অভ্যাস হৈছে আৰু লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা যি সকল পৰ্যটক SIVASAGAR লৈ আহে তেওঁলোকৰ বাবেও আই লাভ SIVASAGAR হৈছে এটা আকর্ষণৰ কেন্দ্ৰবিন্দু কি এই আই লাভ SIVASAGAR মই প্ৰথমতে ভিজুৱেলস দেখুৱাবলৈ চেষ্টা কৰিম ফটো সাংবাদিক সসাংকয়ে দেখুৱাব যে এই আই লাভ SIVASAGAR SIVASAGAR জিলা প্ৰশাসনৰ এটা নতুন পদক্ষেপ আৰু ইয়াত এক প্রকার এটা সেলফি জোন বা এটা ফটো জোন আর ইয়াত রাজ্যের ভিন্ন প্রান্তর পর যখন লোক আহে বা শিবসাগরের যখন লোকে প্রতিদিনেই ঐতিহাসিক এই শিবসাগরের পুখুরীর পারত এপাক খোজ কাহিবলৈ আহে দৌড়িবলৈ আহে তেওঁলোকে ইয়াত আহি একপি ফটো লয় কিছু সময় জিরায় খুব এটা নান্দনিক দৃশ্য ইয়ারপর যদি ফটো সাংবাদিক শশাঙ্কয়ে দেখুৱাব পাৰে তিনিওটা দল ঐতিহাসিক শিবসাগরের শিবদল বিষ্ণুদৌল দেবীদৌল তিনিওটা দৌল ইয়াৰ পৰা জিলিকি থাকে আৰু সেই যিটো বেকড্ৰপ সেই বেকড্ৰপতে একপি ফটো তোলা হয় আৰু এই যিটো ব্যৱস্থা এই ব্যৱস্থাটোৰ আঁৰত নেতৃত্ব লৈছিল এজন আমি ইতিমধ্যেই কৈছোঁ যে এই আই লাভ শিৱসাগৰৰ যিজন আঁৰৰ ব্যক্তি সেই আঁৰৰ ব্যক্তিজনেই হৈছে অতিৰিক্ত এগৰাকী অতিৰিক্ত উপায়ুক্ত যিগৰাকী অতিৰিক্ত উপায়ুক্তক আজিৰ পৰা কেইটামান দিনৰ পূৰ্বে ৰাজ্য চৰকাৰে কৰ্মশ্ৰী উপাধি প্ৰদান কৰিছে আৰু তেখেত আমাৰ সৈতে আছে বিতুপন নেওগ ডাঙৰীয়া মই প্ৰথমতে আপোনাৰ শিৱসাগৰীয়া হিচাপে আপোনাৰ ওচৰত কৃতজ্ঞতা মই জনাইছোঁ যে এই যিটো ব্যৱস্থা আজি কেইবা শতাধিক ৰাইজে আহি ইয়াত খন্তেক জিৰাই এটা চেলফি জোন হৈছে এই চিন্তাটো কেনেকৈ আহিল আৰু ইয়াক লৈ পৰৱৰ্তী সময়ত আপোনাৰ পৰিকল্পনা কেনেকুৱা হ'ব নহয় চিন্তাটো ধৰক শিৱসাগৰ ঐতিহাসিক চহৰ হিচাপে শিৱসাগৰখনক কিধৰণে আমি পৰ্যটন ক্ষেত্ৰ হিচাপে আৰু ওপৰলৈ লৈ যাব পাৰোঁ তাৰ চিন্তা সদায় থাকে সকলোৰে থাকে অফিচত মোৰ তেনেকৈ কিবাকিবি কথা আলোচনা কৰি থাকোঁতেই এদিনাখনি মই উল্লেখ কৰিলোঁ উপস্থাপন কৰিলোঁ যে আজিকালি অসমৰ বিভিন্ন জিলাতে এনেকুৱা ধৰণৰ আই লাভ দৃষ্টিখনৰ নাম দি স্থাপন কৰিছে প্ৰথম মই পাছিঘাটতে দেখা পাইছিলোঁ চিয়াঙৰ পাৰত খুব সুন্দৰ নান্দনিক দৃশ্য আৰু ভাবিলোঁ যে আমাৰ এই দৌলটো শিৱদৌল বিষ্ণুদৌল দেৱীদৌল আৰু তাৰ পাৰৰ পুখুৰীটো ইয়াৰ যি নান্দনিক সৌন্দৰ্য আৰু ইয়াৰ পৰা ইয়াত যদি আমি আই লাভ শিৱসাগৰটো মানে স্থাপন কৰোঁ তেতিয়াহ'লে দৌলৰ ভিউটো আহে পুখুৰীৰ ভিউটো আহে এতিয়া চাওক আপুনি সন্ধিয়া খুব সুন্দৰকৈ মানে পানীত প্ৰতিফলিত হৈ আছে শিৱদৌলৰ প্ৰতিচ্ছবি গতিকে ভাবিলোঁ যে ইয়াতে যদি আমি এইটো স্থাপন কৰোঁ তেতিয়াহ'লে নিশ্চয় সুন্দৰ হ'ব আৰু ইয়ালৈ অহা পৰ্যটকসকলে আকৰ্ষিত হ'ব বা ফটো একপি তুলি লৈ যাব আৰু যিহেতু দৌলটো ক'ৰ ইভেন ময়ো পাইছোঁ মোক মই যেতিয়া দৌলটোৰ বিভিন্ন সময়ত ষ্টেটাছ ইত্যাদি দিওঁ মোৰ ফ্ৰেণ্ডছবিলাকে কেতিয়াবা সোধে যে এইকেইটা ক'ত আছে সকলোতো শিৱসাগৰলৈ নাহে ধৰক বাহিৰৰো আছে আমাৰ ফ্ৰেণ্ড গতিকে এই শিৱসাগৰৰ লিখাৰ পিছফালে যদি দৌলটো থাকে বা পুখুৰীটো থাকে তেওঁলোক হয়তো নিশ্চিত হ'ব যে এয়া শিৱসাগৰ আৰু ইয়ালৈ অহা টুৰিষ্টসকলেও লৈ যাব ফটো তুলি লৈ যাব আৰু তাত যেতিয়া তেওঁ বিভিন্ন ছ'চিয়েল মিডিয়াত আজিকালিতো সকলোৱে আপলোড কৰে তাত যেতিয়া আপলোড কৰিব শিৱসাগৰ বুলি এই অঞ্চলটোৰ কথা বিভিন্নজনে জানিব পাৰিব আৰু ইয়ালৈ আহিবলৈ নিশ্চয় আগ্ৰহী হ'ব আমি আজি কিছুদিনৰ পূৰ্বে আমি আচলতে দুই এক ব্যক্তি আমি আলোচনাও কৰিছোঁ সেই আলোচনাটোত আপুনিও আছে যে শততে কাজিৰঙাৰ পৰা এইফালে পৰ্যটক লাহে লাহে কিন্তু যিটো অহাৰ
আহিব লাগিছিল যেন কাজিৰঙাতে তেওঁলোকে ঘূৰি যায়, খুব বেছি মাজুলীলৈ আহে আৰু এইফালে নাহে। এই যিটো শিৱসাগৰৰ ঐতিহ্য বা শিৱসাগৰৰ যিসমূহ সমলক লৈ আমি পৰ্যটন ক্ষেত্ৰখন আগুৱাই লৈ যাব পাৰোঁ, তাত আপোনাৰ কিবা পৰিকল্পনা আগন্তুক দিনত থাকিব? আপুনি চাওক, আমি যদি যিকোনো এটা ব্যৱসায় কৰিবলৈ হয় তেতিয়াহ'লে আমি প্ৰথম প্ৰচাৰটো কৰিব লাগিব। আপুনি ধৰক যদি আপুনি ইঞ্চুৰেঞ্চ বিজনেছ কৰিছে তেতিয়াহ'লে আপুনি কাষ্টমাৰ যদি আপুনি বিচাৰিবলৈ হয় তেতিয়াহ'লে তেওঁলোকৰ ওচৰলৈ আপুনি যাব লাগিব। আৰু যদি বিভিন্ন আপুনি দ্ৰব্যও বিক্ৰী কৰে, কি যদি আপোনাৰ প্ৰডাক্ট বিক্ৰী কৰে তেতিয়াহ'লে আপুনি এডভাৰটাইজ কৰিব লাগিব বা আপুনি কাষ্টমাৰৰ ওচৰলৈ যাব লাগিব। এই ক্ষেত্ৰত আমি কিবা কৰিছোঁ জানো? আপুনি যদি প্ৰেক্টিকেলি চায়, আমিতো তেনেকৈ একো কৰা নাই। আমি ব্যৱসায় সম্প্ৰসাৰণৰ কাৰণে একো কৰা নাই, টুৰিজিম ব্যৱসায়ৰ কথা কৈছোঁ মই। গতিকে কাজিৰঙালৈ অহা টুৰিষ্টসকল কিয় আহে? বিশ্ব ঐতিহ্য কাজিৰঙা আইকনিক হিচাপে 10 নম্বৰ স্থানত আছে, আৰু মানে 10 নম্বৰৰ ভিতৰত, 10টা আইকনিক স্থানৰ ভিতৰত কাজিৰঙাও আছে। গতিকে এই বিশ্ব মানে ঐতিহ্য ক্ষেত্ৰ হিচাপে কাজিৰঙালৈ টুৰিষ্টসকল আহিবই, আৰু এশিঙীয়া গড় আমাৰ গৌৰৱ, আমাৰ সম্পদ। এই এশিঙীয়া গড় চাবলৈ বিশেষকৈ টুৰিষ্টসকল আহে, আৰু অহাৰ পিছত তেওঁলোক ঘূৰি যায় কাৰণ টাৱাঙৰ কথা জানে, শ্বিলঙৰ কথা জানে। কিন্তু আমি শিৱসাগৰক যিধৰণে আমি জনাব লাগিছিল সেইধৰণে আমি জনাব পৰা নাই। আৰু যিহেতু আপুনি চাওক, আমাৰ শিৱসাগৰত আমাৰ ট্যুৰ অপাৰেটৰো তেনেকৈ নাই, যিসকলে নেকি আমাৰ টুৰিষ্টৰ লগত কণ্টেক্ট কৰিব বা টুৰিষ্টক আনিব। গতিকে শিৱসাগৰত এই ট্যুৰ এজেঞ্চিবিলাক ট্যুৰ অপাৰেটৰসকল নাই, সেই অভাৱৰ কাৰণেও আমি আনিব পৰা নাই। মোৰ দৃষ্টিত এই যে আমি প্ৰচাৰ কৰিব পৰা নাই, আমি যে পৃথিৱীৰ চকুত উপস্থাপন কৰিব পৰা নাই, সেইটো কাৰণে আমি আচলতে শিৱসাগৰলৈ টুৰিষ্টসকল অনাত আমি ব্যৰ্থ হৈছোঁ। আপুনি পৰ্যটন বিভাগটোৰ কথা কৈছে, এতিয়া যিহেতু পৰ্যটন বিভাগত আমি বিভিন্ন সময়ত বাতৰি সম্প্ৰচাৰ কৰোঁ যে ৰংঘৰৰ মেইনটেনেঞ্চ নাথাকে, তলাতল ঘৰৰ মেইনটেনেঞ্চ নাথাকে, আৰু তেতিয়া কয় যে আমি পৰ্যটন ক্ষেত্ৰ, পৰ্যটন বিভাগটোৱে যিহেতু গোটেইখিনি চাই আছে, সেয়া লাগিলে কেন্দ্ৰীয় হওক, কেইটামান ৰাজ্যিক পৰ্যটন বিভাগৰ অধীনতো আছে, এই গোটেই বিষয়টো আচলতে ইটো বিভাগে সিটো বিভাগলৈ ঠেলি এনেকুৱা কিছু এটা পৰম্পৰাগতভাৱে তেনেধৰণে চলি আছে। গতিকে জিলা প্ৰশাসনৰ তৰফৰ পৰা ইয়াত কিবা নতুনত্ব অনাৰ প্ৰয়াস বা পৰ্যটনৰ সৈতে লগ লাগি কিবা নতুন বিকল্প বা নতুন পৰিকল্পনা কিবা থাকিব নেকি? সাধাৰণতে তাৰমানে আপোনাৰ এটা সুপৰিকল্পিত মানে ব্যৱস্থা লাগিব, আপোনাৰ মনটোও লাগিব। এই ক্ষেত্ৰত মই পূৰ্বৰ অভিজ্ঞতাৰ পৰা ক'ব খোজোঁ যে ৰাইজে যদি সহায় কৰে তেতিয়াহ'লে কিছু দূৰ আগবাঢ়িব পাৰি। এই ক্ষেত্ৰত মই নাভাবোঁ যে অকল এটা ডিপাৰ্টমেণ্টে কিবা কৰিব পাৰে, ৰাইজৰো সহায়েই লাগিব। গতিকে এইটো ক্ষেত্ৰত এই আই লাভ শিৱসাগৰ, এই যি শিৱসাগৰত আমি স্থাপন কৰিলোঁ তাৰ ক্ষেত্ৰতে যদি আপুনি চাই, মই যে ক'লোঁ আপোনাক, আমি আলোচনা কৰোঁতে উল্লেখ হ'ল যে আমি এনেকুৱা এটা স্থাপন কৰিলে ভাল হ'ব নেকি, তেতিয়া যিকেইজন ব্যক্তিৰ উপস্থিত আছিল তেওঁলোকে সকলোৱে কিবা ডনেশ্যন আগবঢ়াম বুলি ক'লে, কোনোবাজনে বালি দিম বুলি ক'লে, কোনোবাজনে শিল দিম বুলি ক'লে, আৰু ঠিক সেইধৰণে সেই বৰঙণিখিনিৰে আমি 10 দিনৰ ভিতৰত এইটো স্থাপন কৰিব পাৰিলোঁ। আৰু আমি ইয়াতো যদি পৰিকল্পনা কৰোঁ তেতিয়া ৰাইজে যদি কিবা এটা কাম আমি কৰিব বিচাৰোঁ, সৰু কামেই হওক, লাগিলে বেছি তাত অৰ্থ মানে অৰ্থৰ প্ৰয়োজন নহ'বও পাৰে, সকলো কামতে অৰ্থৰ সিমান প্ৰয়োজন নহয়, গতিকে তাত যদি আমি ৰাইজে কিবা এটা আৰম্ভ কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে চৰকাৰৰ বা চৰকাৰৰ ফালৰ পৰা নিশ্চয় সঁহাৰি জনাব। আৰু টুৰিজিম বিভাগটোকো যদি আমি অকণমান সহায় আগবঢ়াওঁ তেওঁলোকে অলপ প্ৰেৰণা পাব, কাম কৰিবলৈ উদ্যোগ পাব। আৰু প্ৰশাসনিক বিষয়া হিচাপে শিৱসাগৰত মই এইটোৱে ভাবোঁ যে আমি যদি কিবা এটা কামৰ উদ্যোগ লওঁ, ৰাইজে যদি সঁহাৰি জনায়, তেতিয়াহ'লে নিশ্চয় আমি এখোজ আগুৱাব পাৰিম আৰু টুৰিজিম ডিপাৰ্টমেণ্টেও হয়তো এখোজ আগবাঢ়ি যাব পাৰিব। মই আপোনাৰ বেছি সময় নলওঁ, কিন্তু কলিয়াবৰৰ সেই বিশেষ গাঁওখন, যিখন গাঁৱৰ বাবে আপুনি চৰ্চিত বা আপুনি সেই গাঁওখনৰ কাৰণে যিখিনি কাম কৰিছিল, গোটেই পটভূমিটো সলনি হৈছিল গাঁওখনৰ, অকণমান যদি সেই ঘটনাৱলী আপুনি খুব চমুকৈ ND24 দৰ্শকসকলক কয় তেতিয়া নিশ্চিতভাৱে আমি বাৰে বাৰে বাতৰি সম্প্ৰচাৰ কৰিছোঁ, কিন্তু আৰু ৰাইজে সেয়া আদৰ্শ হিচাপে ল'ব। আপুনি চাওক, আমাৰ কাজিৰঙাৰ সমীপৱৰ্তী জখলাবন্ধাৰ ওচৰৰ কলিয়াবৰ মহকুমাৰ অন্তৰ্গত নতুন ডাঙা নামৰ যিখন গাঁও, কাৰ্বি জনবসতিপূৰ্ণ, তাত আগতে চোৰাং চিকাৰীসকলে বসতি লৈছিল বুলি বা বাস কৰিছিল বুলি কয়। আৰু চোৰাং চিকাৰীসকলে তেওঁলোক আহি আশ্ৰয় লৈছিল 2-3 দিন, তাৰপিছত গড় চিকাৰ কৰিবলৈ গৈছিলে ইত্যাদি। 2008 চনত ইকৰামুল মজিদ নামৰ ফৰেষ্ট বিভাগৰ এজন ৰেঞ্জাৰে এক প্ৰচেষ্টা লৈছিল যে এই গাঁৱৰ মানুহখিনিক আমি মটিভেট কৰি পেলাই বেলেগ কামত মানে লগাব পাৰোঁ নেকি। যিহেতু গাঁৱৰ মানুহবিলাক খুবেই দুখীয়া আছিল, তেওঁলোকে গছৰ শুকান ডাল ইত্যাদি খৰি হিচাপে বিক্ৰী কৰিছিল বা ফৰেষ্টখনৰ ওপৰত ডিপেণ্ডেণ্ট আছিল। সেই ফৰেষ্ট ডিপেণ্ডেঞ্চিটো আঁতৰাবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছিল ফৰেষ্ট বিভাগৰ ফালৰ পৰা, কিন্তু তেওঁলোক সিমানখিনি সফল নহ'ল। কিন্তু গতিকে তেওঁলোকৰ যি প্ৰচেষ্টা সি থমকি ৰৈছিল।
তাৰপিছত আহিল WWF WWFে ডক্টৰ প্ৰণৱ বৰা দীপান্বিতা বুলি আছিল WWFে যথেষ্টখিনি প্ৰয়াস কৰিলে পৰিৱেশবিদ ডিপাৰ্টমেণ্ট আগবাঢ়ি আহিল আৰু 2018 চনত আমি কলিয়াবৰ মহকুমা প্ৰশাসনে তেওঁলোকৰ লগত সহযোগিতা আগবঢ়াবলোঁ আৰু আমি লিডটো ল'লোঁ যেতিয়া আমি সেই গাঁওখনক আমি ধৰক এটা দিশত আমি লৈ যাবলৈ চেষ্টা কৰিলোঁ আমি এখন এথনিক ৰেষ্টুৰেণ্ট তাক আমি প্ৰমোট কৰাৰ চেষ্টা কৰিলোঁ তেতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্ট WWF সকলোৱে মানে তেওঁলোকে হেৰি পালে মানে সাহস পালে আৰু পৰৱৰ্তী পৰ্যায়ত আমি সেই মানুহখিনিক এটা সাহস দিবলৈ মানে সক্ষম হ'লোঁ কাৰণ আপুনি চাওক মানুহে যদি ফল দেখে তেতিয়াহ'লেহে কামত আগ্ৰহী হ'ব এই 2018 যেতিয়া আৰম্ভ কৰিলোঁ 2019-2020 এই দুটা বৰ্ষত তেখেতসকলে প্ৰায় 10 লাখমান টকা ইনকাম কৰিবলৈ সক্ষম হ'ল যিখিনি অডিটেড একাউণ্ট আৰু সেই 10 লাখ টকা আচলতে সেই গাঁৱৰ মানুহখিনিৰ কাৰণে আমাৰ কাৰণে বহুত গতিকে সেইটো এটা ছাকচেছ ষ্টৰী এই ছাকচেছ ষ্টৰীত তেওঁলোক যথেষ্ট উৎসাহী হ'ল এতিয়া ৰাস্তা ঘাটো ডেভেলপ হ'ল আমাৰ চৰকাৰৰ ফালৰ পৰা ঘৰে ঘৰে পানীৰ ব্যৱস্থাও কৰি দিলে জে জে এমৰ আগত নহয় অৱশ্যে তাৰ আগতেই কৰি দিলে গতিকে এতিয়া সেই মানুহখিনি তাৰমানে সকলো আগবাঢ়ি আহিছে যে হোটেলখনৰ কাৰণেহে আমাৰ হৈছে মানে ৰেষ্টুৰেণ্টখনৰ কাৰণেহে আমাৰ হৈছে গতিকে এই ৰেষ্টুৰেণ্টখন যিখন অ'পেন এয়াৰ ৰেষ্টুৰেণ্ট য'ত নেকি আমাৰ কোনো তেনেকুৱা কোনো ষ্ট্ৰাকচাৰ নাই কংক্ৰিট ষ্ট্ৰাকচাৰ নাই আপুনি নিজেও হয়তো দেখিছে যে এটা পাহাৰৰ টিলাৰ ওপৰত আমাৰ মানুহখিনিয়ে মুকলি পৰিৱেশত আহাৰ গ্ৰহণ কৰে ইয়ালৈ কেভিন পিটাৰছেনো আহিছে বিখ্যাত ক্ৰিকেটাৰ আপোনাৰ ফ্ৰান্স এম্বেচেডৰো আহিছে বা ভাৰতবৰ্ষৰ অন্যান্য ঠাইৰো মানুহ আহিছে গতিকে সেইখন এতিয়া ৰাইজ যথেষ্ট উদ্যোগী হৈ পৰিছে আৰু ৰাইজৰ মাজত যথেষ্ট জনপ্ৰিয়তাও লাভ কৰিছে চৰান আহমান নামৰ ৰেষ্টুৰেণ্টখনে আৰু সেইটোৱে আমাৰ এটা ছাকচেছ ষ্টৰী ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় দিয়াৰ বাবে আৰু অতিৰিক্ত উপায়ুক্তগৰাকীৰ নেতৃত্বতেই যিটো আই লাভ শিৱসাগৰ এটা নতুন শিৱসাগৰৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু বা ৰাজ্যখনৰ বাবেই আৰু তেখেতে ইতিমধ্যেই কৈছে যে প্ৰমোচনৰ কিছু প্ৰয়োজন আছে আৰু পৰৱৰ্তী সময়ত এই আই লাভ শিৱসাগৰক লৈও আছে বহুখিনি নতুন পৰিকল্পনা আমি আশা কৰিম যে প্ৰতিটো পৰিকল্পনাই বাস্তৱত ৰূপায়িত হওক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।